Hello dear aspirants and welcome to today's session, welcome to today's class. Welcome to Other 24/7 Northeast with me Shubham Sir, your English faculty here on this platform. Learn Everything series 2 amar continuously soli goi ase. Azi class number 4 এই Learn Everything series 2 ইংৰাজী প্ৰস্তুতিৰ বাবে সকলো ষ্টেট লেভেল এক্সামছৰ ইংৰাজী প্ৰস্তুতিৰ বাবে আপোনালোকৰ বাবে লৈ আহিছো মই এই Learn Everything series 2 যত আপোনালোকৰ লগত গ্ৰামাৰ, ভোকাবুলাৰি আৰু কম্প্ৰিহেনশন কমপ্লিট গোটেইখিনি টপিকস মই আপোনালোকৰ ক্লিয়াৰ কৰি দিব খুজিছো এই সিৰিজটোৰ মাধ্যমেৰে যাতে প্ৰত্যেকজন ষ্টুডেন্ট যোনে প্ৰিপেয়াৰ কৰি আছে যি কোনো ষ্টেট লেভেল এক্সামছৰ কাৰণে আসাম পুলিচ DME দৰে ইম্পৰ্টেন্ট পৰীক্ষা তেওঁলোক সকলোৱে যাতে সুন্দৰকৈ ইংলিছৰ যিমানখিনি ইম্পৰ্টেন্ট জানিবলগীয়া বুজিবলগীয়া কনসেপ্টছ থিওৰিজ গোটেইখিনি আছে গোটেইখিনি যাতে সুন্দৰকৈ আয়ত্ত কৰি নিজৰ এক্সামছৰ বাবে আগবাঢ়ি যাব পাৰে সো ব্লগ এই সিৰিজটোৰ আজিৰ ক্লাসটো স্টাৰ্ট কৰিছো স্টাৰ্টিংতে এবাৰ মই কলব খুজিছো আপোনালোকে আদা 24/7 এপটোৰ আমাৰ লিংকটো এই ভিডিওটোৰ ডেসক্ৰিপচন বক্সত এভেইলেবল পাই যাব যদি আপোনালোকে এপটো ডাউনলোড কৰি ইনষ্টল কৰা হোৱা নাই you can download and install the app on your cell phone devices and you can use the free study material resources যোনখিনি এই এপটোত এভেইলেবল আছে ডেইলি কারেন্ট অ্যাফেয়ার্স ডেইলি জব এলার্টস টপিক ওয়াইজ সাবজেক্ট ওয়াইজ কুইজেস ইত্যাদি বহুতো ইয়াতে ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেস আপোনালোকে নিজৰ পঢ়াত কামত অহাকৈ পাই যাব আৰু লগতে আপোনালোকে আমাৰ মক টেষ্ট বুকস আৰু লগতে আমাৰ কোৰ্সেসও এই এপটোৰ মাধ্যমেৰে খুব সহজে লব পাৰিব জয়েন কৰিব পাৰিব প্ৰথম প্ৰশ্নলৈকে আহিছো synonym for the word sumptuous sumptuous শব্দটোৰ আমাক সঠিক সমাৰ্থক শব্দটো লাগে mammoth humble minuscule আৰু lavish এইকেইটা বিকল্প আমাক দিয়া হৈছে সো sumptuous বুলি যেতিয়া কও আমি কি বুজো স্টুডেন্টস তাৰ মানে ভালে পৰিমাণে ঠিক আছে ভালে পৰিমাণে অধিক বুলিও কব পাৰে sumptuous amounts of food বুলি যদি কও sumptuous amounts of food a sumptuous amount of food was provided in the buffet or in the party এনেকৈ যদি কৈছো তাৰ মানে কি বুজাইছো তাৰ মানে ভালে পৰিমাণে খাদ্য প্ৰদান কৰা হৈছিল সো sumptuous amount বুলি কৈছো তাৰ মানে ভালে পৰিমাণে excessive abundant তাৰ মানে যিমান প্ৰয়োজন তাতকেও বেছি হেতুক আমি অন্য এটা শব্দত কি কব পাৰো lavish বুলি কব পাৰো lavish বস্তুবোৰ জেনাৰেলি বহুত লাক্সাৰিয়াস বস্তুবোৰ কোৱা হয় lavish বুলি তাৰ মানে যিমান এজন মানুহক প্ৰয়োজন হ'ব পাৰে তাতকে বহুত বেছি আছে lavish abundant sumptuous ঠিক আছে সো therefore আপুনি ইয়াতে lavish শব্দটোক যেহেতুকে সমাৰ্থক শব্দ খুদিছে ইয়াৰ সিনোনিম আকাৰে ইউজ কৰিব পাৰে এই দুয়োটা সিনোনিমাস হয় ক্লিয়াৰ mammoth বুলি কলে বৃহৎ বুজোৱা যায় mammoth এনিমেল এটা আছে ন প্ৰিহিস্টৰিক এনিমেল এটা এলিফেন্টৰ প্ৰেডিসেসৰ টাইপ দেখাত mammoth বুলি কয় ৰাইট আৰু mammoth টো সেই সাইজটোৰ হিচাপত ইউজ কৰা হয় mammoth মানে প্ৰকাণ্ড বস্তু এটা ঠিক আছে humble মানে জুনে খুব নিজকে এটা হিউমিলিটি মেইনটেইন কৰি ৰাখে তাৰ মানে তেওঁ নিজৰ কথা বেছি ব্ৰেগ কৰি ভাল নাপায় বা বেছি বঢ়াই চঢ়াই কৰি ভাল নাপায় humble ঠিক আছে তেওঁ বহুত কিবা সাকসেসফুল কাম কৰিলেও তেওঁ উৰিব নধৰে মানুহজন ঠিক আছে তেওঁ নিজকে স্থিৰ ৰাখে গ্ৰাউন্ডেড ৰাখে ৰুটেড ৰাখে minuscule মানে একদম সামান্য minuscule ঠিক আছে সো therefore these are the four options গোটেইটা মিনিং কেটা মই ডিসকাস কৰিছো আৰু ইয়াতে sumptuous শব্দটো সমাৰ্থক শব্দ lavish হ'ব কিয় হ'ব হেতু বুজাই দিলো I hope catch কৰিছে next music is a therapy for everyone plants birds animals and human beings to flourish and rejuvenate ইয়াতে কি কৈছে চাইলক select the most appropriate option that can substitute the underlined word in the given sentence বাক্যটো যোনটো ৰেখাঙ্কিত শব্দ হেতুৰ হলনি বা হেতুৰ জাগাত বেলেগ এটা শব্দ যদি লিখিব পৰা যায় কোনটো লিখিব পৰা যায় modify prosper refreshen বা fortify কোনটো কাৰেক্টলি সাবস্টিটিউট কৰিব পাৰি ৰিজুভিনেটৰ জাগাত আমি হেতুৰ হলনি বেলেগ কি লিখি দিব পাৰো তাতে হেতু খুদিছে so which do you think is the right answer here to flourish and rejuvenate music is a therapy for everyone plants birds animals and human beings to flourish and rejuvenate modify নহয় modify to correct নহব modify মানে হলনিকৰণ হোৱা ঠিক আছে modify কৰা মানে কিবা এটা বস্তু হলনি হৈছে flourish কৰা মানে উন্নতি হোৱা ঠিক আছে flourish কৰা মানে যেতিয়া কিবা এটা বস্তু flourish কৰে তাৰ মানে হি গ্ৰো কৰিছে এক ধৰণে হি উন্নতিৰ পথত গৈছে flourish কৰিছে সুন্দৰকৈ হি গ্ৰো কৰিব পাৰিছে ঠিক আছে কোনো বাধা বিঘিনি নোহোৱাকৈ rejuvenate মানে কি rejuvenate মানে re-energize হৈ যোৱা ঠিক আছে re-energize হৈ যোৱা তাৰ মানে ধৰিলক খেলুৱৈ এজন স্পোর্টস খেলি আছে ম্যাচ এখন খেলি আছে
বহুত দেৰি খেলি 40-45 মিনিট খেলি ভাগৰ ধৰিলে তাৰপিছত কি লগা হ'ব এটা ব্ৰেক লগা হ'ব সেইকাৰণে ফুটবলতো 45 মিনিটৰ এটা হাফ খেলি পেলাই মাজতে 15 মিনিটছ মানৰ ব্ৰেক দিয়া যায় ন সেই 15 মিনিটৰ ব্ৰেকটোত কি হৈ যায় প্লেয়াৰ্ছবোৰ আকৌ ৰিজুভিনেট হৈ যায় তাৰমানে তেওঁলোকে গৈ অলপমান জিৰণি লৈ ল'লে পানী খাই ল'লে ভালকৈ ঠিক আছে ৰাইট অলপ ৰিলেক্স হৈ ল'লে তাৰপিছত ৰিজুভিনেট হৈ যায় আকৌ ৰিএনাৰ্জাইজ হৈ যায় আৰু এনাদাৰ 45 মিনিটছ তাৰপিছত তেওঁলোকে সুন্দৰকৈ খেলিব পাৰে সো ইয়াতে বেষ্ট ৱৰ্ড কোনটো হ'ব ইয়াতে ইয়েস ৰিফ্ৰেশন বুলিয়ে কৈছে ৱৰ্ডটো লিখোতে ইয়াতে আসলে এইটো ফৰ্মতে এক্স্যাক্টলি এজ ইট ইজ ইয়াতে লিখি দিব নোৱাৰি এণ্ড বি ৰিফ্ৰেশড লিখিবটো বেটাৰ হ'ল হয় বাট যেহেতুকে উপায় নাই ইয়াতে ৰিফ্ৰেশন বুলিয়ে দিছে আৰু ৰিফ্ৰেশ হোৱা কথাটোৱে ইয়াতে সেন্স বনিব হেতুৱে লিখিব লাগিব বাট দেন এগেইন দেয়াৰ ইজ দিস question যে ৰিফ্ৰেশন বুলি যদি ইয়াতে এক্স্যাক্টলি এজ ইট ইজ লিখিব নোৱাৰি তে আমি কি কৰো সো হেতু কাৰণে চাওক yes আপোনালোকে এটো বুজতে ঠিকে হৈছে যে আমি ৰিফ্ৰেশন ইয়াতে ৰিফ্ৰেশ কৰা বা ৰিজুভিনেট হোৱা বুলি কলে ৰিফ্ৰেশ বস্তুটো লিখিব লাগে ঠিক আছে কিন্তু এটা বস্তু চাওক ইয়াতে ৰিফ্ৰেশন বুলি কৈ থৈ দিছে ৰিফ্ৰেশন বুলি আপুনি ৰিজুভিনেট হোৱাটো যেনেকৈ আমি কলো টু ফ্লাৰিশ এণ্ড ৰিজুভিনেট ফ্লাৰিশ হোৱাটো এটা ভাৰ্ব ৰিফ্ৰেশ ৰিজুভিনেট হোৱাটো এটা ভাৰ্ব হিচাপে ইউজ কৰিছে ৰিফ্ৰেশন বুলি ইয়াতে ডাইৰেক্টলি লিখি দিলে আমি সেন্টেন্সটোত গোটে সেন্টেন্সটো এটা আপুনি পঢ়ি চাওক আপুনি ৰিফ্ৰেশনটো জুনে জুনে ইউজ কৰিব বিচাৰিছে এবাৰ জাস্ট পঢ়ি চাওক গোটে সেন্টেন্সটো যে music is a therapy for everyone plants birds animals and human beings to flourish and rejuvenate আমি তাৰ হলনি কি লিখি দিম music is a therapy for everyone plants birds animals and human beings to flourish and refreshen ঠিক আছে এটু কোৱাৰ লগে লগে আমাৰ এটু ভাৰ্ব ফৰ্মত আহি গল ঠিক আছে সো এই বস্তুটো বুজক যে আমি ৰিফ্ৰেশ বুলি যদি কও এটুও ভাৰ্ব ফৰ্ম হয় কিন্তু এই ভাৰ্ব ফৰ্মটো ইয়াতে লিখিলে কাৰেক্ট নহব ঠিক আছে আৰু আমি ইয়াতে যেহেতুকে ভাৰ্ব ফৰ্মত লিখিব লগা হৈছে আমি ৰিফ্ৰেশন ভাৰ্ব ফৰ্মটো লিখিম সো এই ৰিফ্ৰেশ শব্দটোৰে দুটা ফৰ্মত লিখিব পৰা যায় ভাৰ্ব ফৰ্মটো ৰিফ্ৰেশ বুলি লিখিব পাৰে ৰিফ্ৰেশন বুলি লিখিব পাৰে ইয়াতে ৰিফ্ৰেশন লিখিব লাগিব ঠিক আছে ক্লিয়াৰ নেক্সট ওয়ান নাম্বার 3 সিলেক্ট দ্য কারেক্ট অ্যান্টোনিম বিপরীত শব্দ anxious anxious শব্দটোৰ বিপৰীত শব্দ লাগে considerate unconcerned stealthy আৰু haughty এইকেইটা শব্দ দিয়া হৈছে কোনটো কারেক্ট হ'ব যদি আমাক বিপৰীত শব্দ লাগে এটো অলপ ক্লিয়াৰ হ'ব এই মাত্ৰ সিনোনিম সলভ কৰি আছিলো আমি অলপ আগলৈকে এতিয়া অ্যান্টোনিম লাগে বুলি কৈছে Wahida, are you more comfortable if I explain everything in English? If that is the case, then sure. I will explain or at least sum up whatever I discussed within the question once in English as well. Right? Aryan, option 1, Abhigya, unconcerned. Anxious, yes, বিপৰীত শব্দটো unconcerned হ'ব ঠিক আছে anxious বুলি ক'লে বিপৰীত শব্দটো আমাৰ unconcerned হ'ব কাৰণ যেতিয়া আপুনি anxious হৈ থাকে তেতিয়া কি হয় anxious মানে কি আপোনাৰ চিন্তা হৈ আছে কিবা এটা বস্তুক লৈ ঠিক আছে আপুনি চিন্তিত হৈ আছে ঠিক আছে তাৰ মানে anxious হৈ থকা মানে আপুনি ধৰি লওক কিবা এটা ঘটনা এতিয়ালৈকে ঘটা নাই কিন্তু আপোনাৰ চিন্তা লাগিছে এই ঘটনাটো ঘটিব পাৰে বা এই ঘটনাটো ঘটিলে কি হ'ব সেই ভয়টো ঠিক আছে হ'বলগীয়া কিবা এটা বস্তু যোনটো এতিয়ালৈকে হৈ উঠা নাই হেতু বস্তুক লৈ যোনটো চিন্তা লাগি থাকে হেতুক এংজাইটি বুলি কয় আৰু আপুনি সেই পৰিস্থিতিত থাকিলে বা সেই ফিলিংটো যদি পাই থাকে আপুনি anxious হৈ আছে বুলি কয় আপোনাৰ সেই ফিলিংটোক anxious হৈ থকা বুলি কোৱা হয় তাৰ মানে আপুনি কিবা এটা বস্তুক লৈ চিন্তিত হৈ আছে কনসাৰ্নড হৈ আছে কিন্তু আপুনি যদি বিপৰীত শব্দ ক'বলৈ যায় তাৰ মানে আপুনি কোনোটো কথাক লৈ একো চিন্তা কৰি থকা নাই ইউ আৰ আনকনসাৰ্নড ইউ আৰ আনবদাৰ্ড ক্লিয়াৰ ওকে এক্সকিউজ মি সো Wahida you were asking me to explain it in English so understand this anxious means when you are bothered or concerned or stressed out about something that is going to happen or you are worried about what if this happens right that means you are being anxious the opposite word the antonym would be unconcerned right why because that means you are not concerned you are not bothered about anything that's about to happen you are free of any kind of such thoughts you are carefree so therefore unconcerned would be the right antonym here clear theek hai chalo next egita words buji pai no considerate means someone who cares someone who thinks about others considerate hua mane lukor bikhoy chinta kora thik ase stealthy
that is doing things very stealthily in a way that nobody can see. কোনো দেখাকে কিবা এটা কাম কৰিলে stealthily কৰা বুলি কয়, so stealthy হোৱা বুলি কয় তেতিয়া. Haughty means show off, অলপমান pride, ভেম থাকিলে haughty বুলি কয়. ঠিক আছে, haughty means someone who likes showing off, then we call the person as haughty. All right, H-A-U-G-H-T-Y, ठीक है. दूसरा वाला स्पेलिंग में haughty मत बोल देना, वो अलग हो जाएगा. We would dash to travel by train rather than bus due to the poor road conditions in the village. We would dash to travel by train rather than bus due to the poor road conditions in the village. মানে বাসেৰে যোৱাতকৈ ট্ৰেইনেৰে যোৱাটোৱে বেছি প্ৰেফাৰ কৰিম. কিয়? কাৰণ ৰাস্তাৰ অৱস্থা ঠিক নহয়. ঠিক আছে, ৰাস্তাৰ অৱস্থা ঠিক নহয়, poor road conditions, সেইবাবে বাসেৰে গ'লে গোটেই সেই বেয়া ৰাস্তাটোৰ মুখামুখি কৰিব লাগিব, তাতকৈ ট্ৰেইনেদি যাম, তেতিয়া চিন্তা নাই. ঠিক আছে, কি লিখিব পাৰি? We would prefer to, assure to, make it to, drop to. ৰাজ, এপত ক্লাছ কেতিয়া ষ্টাৰ্ট হ'ব? কোনটো বেটছৰ কথা কৈ আছে ৰাজ, সেইটো আগতে উল্লেখ কৰি দিয়কচোন. কোনটো বেটছৰ বা কথা কৈ আছে আপুনি? বৰ্তমান মোৰ যদি ক'বলৈ যাওঁ, মই বেংকিং ষ্টুডেণ্টছৰ ক্লাছ লৈ আছোঁ এপত. মোৰ ক্লাছ বেংকিং ষ্টুডেণ্টছৰ বাবে চলি আছে. ঠিক আছে, দেন নেক্সট মোৰ আৰম্ভ হ'ব এই অহা সপ্তাহত নেক্সট ADRE গ্ৰেড 3 গ্ৰেড 4 ষ্টুডেণ্টছৰ কাৰণে, তাৰমানে দ্য থাৰ্ড ফেজ অফ ADREৰ কাৰণে গোটেই ক্লাছেছবোৰ ADRE 3.0. ঠিক আছে, আৰু লগতে DME ক্লাছেছ ষ্টাৰ্ট হ'ব. অ'কে, নেক্সট উইক মানৰ ভিতৰৰ পৰা DME আৰু ADRE দুয়োটাৰে ক্লাছেছ ষ্টাৰ্ট হৈ যাব. ৰাইট, আৰু বৰ্তমান বেংকিঙৰ ক্লাছেছ চলি আছে. আপুনি বা এতিয়া কোনটো বেটছৰ কথা সুধিছে সেইটো জনাওকচোন ৰাজ. We would dash to travel by train rather than bus. See, মই দুটা অপশ্যনৰ মাজত এটা সিলেক্ট কৰাৰ কথা কৈ আছো. এটা অপশ্যন হৈছে ট্ৰেইন, অপশ্যন 1, আৰু এটা হৈছে বাছ, অপশ্যন 2. যে এই দুয়োটা অপশ্যনৰ মাজত মই কোনটো বেছি প্ৰেফাৰ কৰিম বা কোনটো চুজ কৰিম, মই চুজ কৰিবলগীয়া হ'লে এইটোক চুজ কৰিম, অপশ্যন 1 টো চুজ কৰিম. এইটো মোৰ কি? এইটো মোৰ প্ৰেফাৰেন্স, বুজি পাইছে? আৰু তেতিয়া আমি কি লিখো? প্ৰেফাৰ টু বুলি লিখো. We would prefer to travel by this than by that, হেনেকে কম. মই এই দুটাৰ মাজত এইটোক প্ৰেফাৰ কৰিম, আৰু তেনেকে লিখিলে প্ৰেফাৰ টু বুলি লিখা যাব. এশ্যোৰ কৰা মানে কি? আপোনাক মই এক ধৰণে এশ্যোৰেন্স দিছো বা গ্যাৰেন্টি দিছো যে আপুনি চিন্তা নকৰিব, সব ঠিকে আছে. এইটো মই আপোনাক এশ্যোৰেন্স দিয়া হৈছে. ইয়াতে এশ্যোৰেন্সৰ কথা অহা নাই. মেক ইট টু, ড্ৰপ টু, এইবিলাক নাহে. ঠিক আছে, প্ৰেফাৰ টু, দুটাৰ মাজত কোনোবা এটা সিলেক্ট কৰিছো. আৰু প্ৰেফাৰ লিখিলে সদায় মনত ৰাখিব প্ৰেফাৰ টু লিখা যায়. ঠিক আছে, প্ৰেফাৰ দেন কেতিয়াও নিলিখে. প্ৰেফাৰ লিখিলে সদায় প্ৰেফাৰ টু লিখা যাব. ক্লিয়াৰ? এইটো বস্তু মনত ৰাখিব, এইটো এটা ফ্ৰেজ যায়, মনত ৰাখিব প্ৰেফাৰ টু. ঠিক আছে, নেক্সট ওৱান, she left her keys into the office. এই বাক্যটোৰ কোনোবা এটা পাৰ্টত এৰৰ আছে নেকি সেইটো চাব দিছে. যদি নাই তে নো এৰৰ, অপশ্যন 1. যদি আছে তে কোনটো পাৰ্টত এৰৰটো আছে. আৰু কি কৈছে? One of them may contain an error, select the part that contains an error. If you don't find any error, mark no error as your answer. See, very easy. She left her keys. এইটো আনসাৰটো হ'ব লাগে at the office, আৰু হেতু আমাৰ তাৰমানে এই পাৰ্টটোতে এৰৰটো আছে, আৰু ইয়াতে আসলে কাৰেকশ্যনটো দিয়াও হৈছে at the office. এইটোৱে কাৰেকশ্যনটো আসলতে into the office দিয়া আছিলটো, আমি লিখিব লাগে at the office বুলি. So option 4 will be the answer. Into the office বুলি নকয়, preposition based question হয়, simple হয় বস্তুটো. into মানে আপুনি কিবা এটা পেৰিমিটাৰ থকা বা বাউণ্ডাৰী থকা এৰিয়া এটাৰ ভিতৰত যেতিয়া কিবা এটা বস্তু এটা সোমাই থয় হেতুক ইনটু বুলি কয়. যেনেকৈ আপুনি ফ্ৰিজৰ দুৱাৰটো খুলিলে, ৰেফ্ৰিজাৰেটৰ দুৱাৰখন খুলিলে, আৰু তাৰপিছত আপুনি এটা কিবা গাখীৰৰ বটল বা কিবা এটা মিঠাইৰ ডাব্বা এটা ভৰাই থৈ দিলে ফ্ৰিজটোৰ ভিতৰত, তাৰপিছত দুৱাৰখন আকৌ বন্ধ কৰি দিলে. কি হ'ল? সেই ডাব্বাটো বা সেই বটলটো যোনটো বাহিৰত আছিলে, মুকলি জেগাত আছিলে, এতিয়া গৈ পেলাই এটা দুৱাৰখন বন্ধ কৰি দিয়াৰ লগে লগে ৰেফ্ৰিজাৰেটৰটোৰ চাৰিও পিনৰ পৰা আবদ্ধ হৈ গ'ল সি ৰেফ্ৰিজাৰেটৰটোৰ ভিতৰত. তেতিয়া আমি এই এনেকুৱা বাহিৰৰ পৰা এটা আবদ্ধ জায়গাৰ ভিতৰত সোমোৱা কথাটো ক'লে, সেই মুভমেন্টৰ কথাটো বুজালে, সেই গতিবিধিটোৰ কথাটো বুজালে আমি ইনটু বুলি কওঁ. The bottle was placed into the refrigerator. বুজি পাইছে? বা আপুনি নিজে ৰুম এটাৰ ভিতৰত খুচকাৰি সোমাই হয়তো ভাবি চাওক, আপুনি বাহিৰত আছিলে, বাহিৰৰ পৰা আপুনি দুৱাৰ এখনৰ থ্ৰেশহোল্ডটো পাৰ কৰি, দুৱাৰখন পাৰ কৰি আপুনি ৰুম এটাৰ ভিতৰত আহি গ'ল. ৰুমটো চাৰিওপিনৰ পৰা আবদ্ধ জায়গা এটা, আপুনি ৰুমটোৰ ভিতৰত সোমাই গ'ল. Now you walked into the room. Understand? What I'm saying is, when you place something inside an enclosed perimeter, like imagine a room. This is a room, this is the door of the room, you are standing outside, and then you walk inside through this door. This movement will be referred to as into, because you are moving inside an enclosed space, like a room. You have walked into the room.
You put the bottle into the refrigerator. Then we use the word into. Here, she left her keys. She left her keys at the office because the office is a location. We are not saying that she took the keys in her hand and put it inside the office. That is not what we are saying. She went to the office, she was working there, and then at one point of time she left the office, but then she forgot her keys there. So the keys were left where? The location is the office, which is a specific location. Specific location, so we will write at. নিৰ্দিষ্ট স্থান এটাটো অফিসটো এটা তাৰ নিজা এড্ৰেছ আছে অফিসটোৰ এটা নিৰ্দিষ্ট স্থান এটা সেইকাৰণে at বুলি কোৱা হৈছে ঠিক আছে at the office লিখিব লাগিব ইয়াতে clear so 4 is the answer preposition based questions very important they keep appearing in the exams every now and then there will always be at least a few 2 or 3 questions related to prepositions in every state level exam so make sure the concepts related to prepositions are completely clear whenever I'm discussing these questions. Make sure you pay extra attention to anything that has to do with prepositions. A person who can be fooled easily. A person who can be fooled easily. Raj, study plan to update to hopre ebar just check kori lobo appot goi pelai মোৰ ক্লাसेस খিনি নেক্সট উইকৰ পৰা ষ্টাৰ্ট হৈ আছে ডিএমই ষ্টুডেন্টছৰ লগত আপোনালোকৰ বেচটো মানে মোৰ লগত আপোনালোকে ক্লাसेস নেক্সট উইকৰ পৰা পাই যাব মানে সামৱেৰ অন মানডে অৰ টিউজডে পৰা এবাৰ জাস্ট চেক কৰি লব ষ্টাডি প্ল্যান বাকি কেজন ফেকাল্টিজৰো আপুনি তাতে ষ্টাডি প্ল্যানটো পাই যাব ওকে and yes class start হোৱাৰ আগতে notification আহি যায় as Midlin has stated মোৰ ক্লাसेস নেক্সট উইকৰ পৰা পাই যাব A person who can be fooled easily, naive, omniscient, intelligent, omnipresent. Yes, the correct answer is, many of you have given the answer here, Midul, Roy, Midlin, Abhigya, Munu, Tiki, Sahil, Kankana, yes, Lucky, Rajdeep, Bhaskar, Pallavi. Bhaskar 2 no hobo, thik ase? Aryan etu gom napai? Abhilash, gullible. Yes, correct. Very good. Gullible is also another word you can use for this. Naive ko upare, as Abhilash has said, you can use the word gullible as well. ठीक है? Aryan, etu hikit hok. Apuni koisle etu gom napai boli sai lok. A person who can be fooled easily. Jaga apuni putukke bhromito kori dibo pare, jaga apuni putukke mukkho banai dibo pare. Teneka manuk ami naive boli ko. Naive mane teo eku najane. ঠিক আছে? Teo besi eku najane. Teo besi buddhi nai. Naive. ঠিক আছে? Ignorant পুলিও কয় কেতিয়াবা নাইভ কো পৰে গলিবল কো পৰে স্পেসিফিকলি যদি আপুনি এইটো ক্যাৰেক্টাৰিস্টিক বুজাব বিচাৰিছে যে মানুহজন পুতুককে ভ্ৰমিত হৈ যায় বা পুতুককে তেওঁক মুখ্য বনাই দিয়ে লোকে তেতিয়া আপুনি ইগনোৰেন্টতকে বেছি নাইভ আৰু গলিবল ইউজ কৰক ইগনোৰেন্টটো তেতিয়া ইউজ কৰা হয় যেতিয়া আপুনি কব বিচাৰে যে মানুহজনে কিবা এটা কথা নাজানে সেই মেটাৰটো তেওঁ ইগনোৰেন্ট হয় তাৰমানে আৰু জানিব নাজানে নুখুজেও তেওঁ তেতিয়া ইগনোৰেন্ট বুলি কয় যে মানুহ এজনে কথা নাজানে আৰু জানিব নুখুজে দ্যাট পাৰসন ইজ ইগনোৰেন্ট ঠিক আছে আৰু যাক মুখ্য বনাব পাৰি তাক আমি নাইভ কও গলিবল কও অলৰাইট ठीक है so when a person can be fooled easily we can refer to them as a naive person or a gullible person that means whatever you tell that person they will believe it even if you are trying to deceive them even if you are trying to fool them they won't understand your trick they will just believe whatever you say that's a naive person or a gullible person clear spelling it out sani thabo rest of the words omniscient mane june sob jane someone who knows everything is omniscient all knowing omniscient means all knowing Similarly, omnipresent means present everywhere, like God, all right? Like God is said to be present everywhere, like, right? That's the theory. So, omnipresent, present everywhere all at once. ठीक है? जैसे बोलते हैं ना भगवान हर जगह है, उसको बोलते हैं omnipresent, present everywhere at the same time, ठीक है? Omniscient means knows everything. Again, it is said that God knows everything, all-knowing, omniscient. All right? Intelligent that we all know. Intelligent matlab jiske paas buddhi hai. Jar buddhi hai se tak intelligent boli koy. Clear? So these are all the words. This is the answer for this particular question. Number 1 is the correct answer. Next one. Our soldiers have been making a clean sweep of the sheep and poultry on the route. Our soldiers have been making a clean sweep of the sheep and poultry on the route.
তাৰ মানে ইয়াতে এই সেন্টেন্সটো আমাক কৈছে বাক্যটোক চাৰিটা ভাগত ভগাই দিছে আৰু কৈছে কোনবা এটা অংশত ভুল আছে কিবা এটা grammatical error. All right, now we need to detect the grammatical error in the sentence, in which part that error lies. If there is no error, then option 1 is available to us, no error. What will be correct? Yes, correct answer will be option. Batao. Aryan going for option 4. Midlin, BK, Roy going for option 3. Rajdeep going for option 3. Dilip, C. 3 that is. Abhigya, Shahanul, Tiki, Bidisha, Mishmi, Kankana, Sayyeh. Abhigya made no hobo, huh? Made hui na jai. Answer do. Yes, Deep, Munu, Shepali, Priyanka. Correct answer will be yes, have been. See, when we write have, understand this. These are called auxiliary verbs, okay? Have, has, and had. These come under a family called auxiliary verbs or helping verbs. ইহত সহায়ক ক্রিয়া হয়। ইহতে সহায় কৰে ক্রিয়া হিচাপে ইহতে বাক্যটা গঠন কৰাত সহায় কৰে কিন্তু এইগিটাৰ পৰা আপুনি কোনো এটা নিৰ্দিষ্ট ক্ৰিয়া গম পাই না যায়। You do not get the idea of any one particular activity like eating or dancing or singing or sleeping or running, walking. You do not get an idea of those kind of actions from these words. But these are still verbs, even though they do not show any particular action. So they are not main verbs. Main verbs show action. But these are helping verbs. That means they help you in completing your sentences. So these are also called helping or auxiliary verbs. All right, both names are correct. So now, understand this. There are other helping verbs as well, right? But these three helping verbs, have, has, had, whenever you use them, you cannot write an ing verb directly after that. Like being. Being is the ing form of the word be. Be plus ing, right? This is called the ing form. You cannot write an ing verb directly after writing any of these. Had being, has being, have being, no. Have running, has talking, no. You cannot use ing form verbs directly after them. But you can write ing forms like this one, like we have wrote the word making, which is a combination of make plus ing, right? ये हम लिख सकते हैं, इटू लिखियो पारी, provided that apuni इटू आरु next apuni जने के याते making लिखिबो बिचारिसे, provided that you write this one word in between, that is the word been. Okay, if you write been, then you can write ing form verbs after having written any one of these, have, has, had. Clear? So been লিখি লব লাগিব যদি আপনি have, has, had লিখিছে ন ইংৰাজীত কৰবাত কোনবাটো বাক্যত আৰু তাৰ পিছত ing form verb লিখিব লগিয়া আছে তাৰ পিছত আপুনি মাজত been বুলি লিখি লব লাগিব হেতু বস্তু সদায় মনত ৰাখিব ইয়াতে সেই বস্তুটোৱে ভুল হৈ আছে being লিখি থৈ দিছে আমি কি লিখিব লাগিছিলে being নহয় আমি লিখিব লাগিছিলে been b double e n been এটু লিখিব লাগিছিল তেতিয়া কাৰেক্ট হল হয় সো এটু ভুল হৈ আছে so therefore error is in this one part 3 that is third option is the correct answer error कहाँ है वही ढूंढना है ना याते त्रुटि टू আছে यहाँ पे error है clear next one just remember this okay just remember this three have has had if we need to write an ing form verb after that in between we'll have to write been directly नहीं लिख सकते एक ing form इसके बाद ठीक है next one the participants are rehearse their roles the participants are rehearse their roles again বাক্যটোৰ এটা অংশ ৰেখাঙ্কিত কৰি থোৱা আছে ৰেখাঙ্কিত অংশটোৰ হলনি আমি কোনটো বিকল্পৰ ব্যৱহাৰ কৰিব পাৰো যাতে আমাৰ বাক্যটো শুদ্ধৰাই দিব পাৰো আমি আৰু ইয়াতে ডেফিনেটলি কিবা এটা ভুল আছে নহলে নো এৰৰ অপচনটো থাকিলে হেতেন ৰাইট there's definitely some kind of error in this sentence and we definitely need to replace that are rehearse part in the sentence otherwise we would have had the option no error ठीक है Sahil one word substitution or class lom চিন্তা নকৰিব ঠিক আছে I'll take a separate class completely on one word substitution I'll take more than one class in fact vocabulary I'll take special sessions for vocabulary within this learn everything series okay one word substitution synonyms antonyms idioms and phrases I will take separate classes completely dedicated to one topic in those classes of the vocabulary section I'll also take special sessions for comprehension as well because in the last few exams we have seen that comprehension has started taking more weightage than we had seen in previous years. So I'll take special comprehension sessions as well in this series.
Yes, 4. And then some of you are going for option 2. Middle 2. Rajdeep 4. Shahanul 4. Okay, let's see. The participants are C. Participants koise, it's in plural, na? Participants. So definitely subject verb agreement we have to write are. That is correct. Okay. Now, when you have a subject and then you write is or am or are. Okay, remember this. In this sentence, amar mul bikhoy bostutu ki participants, ihotor bikhoy kotha padisu, ihote ki kori ase, ki kora nai. We are talking about the participants. This is the main topic of the sentence, right? This is our subject of the sentence that I am writing as S, short form, S, okay? I am representing subject as S. And then, if we find any of these helping verbs, is, am, or are, then always remember, iske baad humko kya likhna padega? Yar bisod ami ki likhibo lagibo? Ami verb to zi likhim no? Verb to ing form to ami likhibo lagibo. Ing boli likhibo lagibo. Clear? Whatever verb you want to write after writing this structure, subject plus is or am or are, any one of these 3 helping verbs. If this is the structure, after that whatever verb you write will have to come in the ing form. That is the present continuous. These three are used for present continuous. These 3 words are used for present continuous. Why 3 of them? Because of subject verb agreement. If your subject is third person plural, you will have to write are. If your subject is third person singular, you will have to write is, he is, she is. If your subject is first person, you will have to write am, first person singular, I am, right? But all 3 of them are used for present continuous tense. And for present continuous tense, you will have to write the ing form of the verbs. Jete continuous tense ahi jay, ing form ot likha hoy verb to. He karone yate rehearse likhile nohobo, rehearsing likhibo lagibo. Aru are rehearsing boli likhibo lagibo he karone. Gutei bostu has been rehearsing koribo nware. The participants has been rehearsing koribo nware. Thik ase karon participants plural hoy. Plural or logot has nilikhe. Plural or logot have likhe. Aru have rehearsed kori tholeo nohobo. Have or logot ako rehearse nohoy. Rehearsed likhibo lagibo. Etuk third degree likhibo logya hole jen yate etu bhul hoy ase, yate etu bhul hoy ase. Are likhi pelai rehearsed ba rehearse likhile nohoy hetu bhul hoy ase. Are likhile rehearsing ing form ot likhibo lagibo because of this rule, present continuous structure rule. So 4 to correct answer. The participants are rehearsing their roles. Buzi pale? Clear? Ma ako koisu previous class ot ma koisilu tenses or jodi apunalokor confusion ase, all 12 tenses in one class video to sabo. Exam or agot very important that tenses or concepts sobore clear thake. Moi questions discuss korde to discuss kori diye asu structures bor. But serially efaler pora gute 12 tenses ebarde apuni hiki thoi dile bahut bhal. Aru hetu karone moi eta class already free of cost gute YouTube diye thoi dia ase all 12 tenses. Hetu sale students or tenses or jiman janibo logia kotha ase exam or karone sob tate humai ase. He 2 ghonta class to hetu sai lobo. Bisai lole hol YouTube all 12 tenses by Shubham Sir. Pai jabo class to. Go and watch that class. Tetia ei MCQs bilakor jumbilak tenses or applications thake, hebilak apnaloke nije moi nokole apuni mok kobo paribo. Sir, etu question not etu tense apply hobo. Ene koi likhibo lagibo. Thik ase? Just watch that one class. All your important information related to tenses will be clear. Once in a year, the management of the institute surveys the whole situation. Once in a year, the management of the institute surveys the whole situation. Is this word correct here or do we need to write something else? Question 2 is a substitution. Okay, this word is anyway correct. ठीक है? But इसके अलावा कुछ phrase में लिख सकते हैं. Can we write a phrase instead of just one word? Instead of writing surveys, can we keep the meaning same by writing a phrase instead of surveys? বুজি পাইছে? তাৰমানে surveys বুলি লিখাটো ঠিকই আছে, কিন্তু surveys বুলি নিলিখি আমি তাক কিবা এটা বাক্যাংশ হিচাপে লিখিব পাৰো নেকি? কোনটো বাক্যাংশই আমাক সেই survey শব্দটোৰে অৰ্থটো প্ৰদান কৰিব? হেতু সুধিছে, replace কৰিব দিছে survey শব্দটো with one of them and keeping the meaning as it is. The institute takes stock of, perplexed with, makes a mark, comes to the front. Eta চাও ha. Some of you are saying comes to the front, right? Kankana, Devashri, Sultan. Some of you are saying, yes, Shahnul is saying perplexed with. Okay, let's understand them. Let's not make blind guesses. Let's try to understand. Okay, buzibo try koru. Ki koi ase? Comes to the front buli kole ki buzu? Eta ke sao. Comes to the front mane jetia ba comes to the surface bulio koi ha ketia ba comes to the front or comes to the surface ene kyo koi. Ta mane kiba eta bostu sundu agote dekha dia nasile. Etia dekha di ase. Thik ase tetia ami koi it has come to the front or it has come to the picture or it has come to the surface. Thik ase? Ta mane agote eta bostu dekha dia nasile etia dekha dise. Thik ase?
a new problem has come to the front, or a new problem or a new issue has come to the surface. ঠিক আছে? A new problem has surfaced বুলিও লিখিলে হৈ যায়. Comes বুলি নিলিখিলে হয়, comes to the surface নিলিখিলে হয়, directly surfaced বুলি লিখিলে হয়. এইবিলাকৰ মিনিংটো কি? তাৰ মানে এটা নতুন প্ৰবলেম আগতে যোনটো নাছিলে হেতু এতিয়া নতুনকৈ আকৌ দেখা দিছে. Understand? That is the meaning of this. Now, next one is makes a mark. Makes a mark means it makes its presence known. তাৰ মানে যেতিয়া এটা বস্তুৱে তাৰ উপস্থিতিটো এক ধৰণে মানুহক জনাই দিয়ে তেতিয়া হি কোৱা হয় যে it makes a mark or it leaves a mark. ঠিক আছে? তাৰ মানে ধৰি লওক এজন মানুহে কিবা accomplishment এটা কৰিলে, say for example, ঠিক আছে, এজন মানুহে কিবা এটা accomplish কৰিলে, ভেলেন্টিনো ৰছি বুলি MotoGP চাইনে আপোনালোকে MotoGP বাইক ৰেচিং যে MotoGPত ভেলেন্টিনো ৰছি বুলি এজন মানুহ আছিলে, এতিয়াও আছে, ৰেচ কৰি আছে, আই বিলিভ ৰিটায়াৰ কৰা নাই নেকি এতিয়াও। আমি যেতিয়া সৰু আছিলো আমাৰ কাৰণে এটা হিৰো আছিলে, মানে MotoGP বুলি ক'লে আমি ভেলেন্টিনো ৰছিকে চিনি পাওঁ, নম্বৰ 46 পিন্ধে আৰু সেই কাৰণে 46 লিখা থকা হেলমেট পাতি জেকেট পাতি খুব বাইকাৰ্ছৰ মাজত বিক্ৰীও হয়, ভেলেন্টিনো ৰছিক বহুত ভাল পায় বহুতে। সো ভেলেন্টিনো ৰছিয়ে এটা টাইমত তেওঁ এনেকুৱা এটা টাইমত MotoGPত পাৰ্টিসিপেট কৰিছিলে য'ত টেকনলজি ইমান এডভান্স নাছিলে, বাট গোটেই ৰেচিংটো ৰাইডাৰজনৰ ওপৰত ডিপেণ্ডেণ্ট আছিলে। আৰু হেতু টাইমত ভেলেন্টিনো ৰছিয়ে he was the top champion. তাৰপিছত over time obviously যেতিয়া স্পৰ্টছতো তেনেকুৱাই ন, যেতিয়া টাইম পাৰ হয় নতুন কোনবা আহি যাব, সো পিছলৈকে এতিয়া মাৰ্ক মাৰ্কেজ পাতিহত আহি গ'ল, বাট দেন এটা টাইমত ভেলেন্টিনো ৰছি was the goat বুলি যে কওঁ আমি, he was the goat. yes, ইটলিৰ হয়। সো ভেলেন্টিনো ৰছি আপুনি ক'ব পাৰে তেওঁ এজন এনেকুৱা ব্যক্তি যোনে বাইক ৰেচিঙৰ ৱৰ্ল্ডত বা MotoGPৰ ৱৰ্ল্ডত এটা নিজৰ এটা ডাঙৰ একমপ্লিশমেন্ট এৰি থৈ গৈছে, এটা লেগেসি এৰি গৈছে। সো আপুনি ক'ব পাৰে যে ভেলেন্টিনো ৰছি has left a mark in the world of MotoGP, এনেকৈ ক'ব পাৰোঁ। তাৰমানে কি বুজালো, left a mark বা he has made a mark বুলি ক'লে কি বুজাইছো, তাৰমানে তেওঁ নিজৰ একমপ্লিশমেন্ট ইমান কৰিছে যে সবে এতিয়া তেওঁক চিনি পায়, তেওঁক এতিয়া সবে জানে। ঠিক আছে? ভাল কামৰ ক্ষেত্ৰত কয় হেতু বস্তু। ঠিক আছে? আজিকালিতো আজে বাজে কাম কৰিও মানুহে চিনি পোৱা হৈ যায় মানুহক, ৰাইট? কন্টেন্টৰ যুগটো এনেকুৱা হৈছে আজিকালি, ইন্টাৰনেটৰ যুগটো এনেকুৱা হৈছে যে ফকতীয়া কাম কৰিও চিঞৰ বাখৰ কৰিও মানুহে এটলিষ্ট চিনি পায় মানুহজনক যে ইজন মানুহ আছে। কিয় চিনি পাও? কিন্তু কাৰণ মানুহজন ফকতীয়া বা মানুহজনে আজে বাজে কাম কৰি থাকে। হেতুক মেক্স আ মাৰ্ক বুলি নকয়। মেক্স আ মাৰ্কটো জেনেৰেলি ইউজ কৰোঁ আমি যেতিয়া কিবা এটা ভাল কামত মানুহে কিবা এটা ভাল দিশত কিবা এটা কৰি পেলাই এটা একমপ্লিশমেন্ট কৰে। সো দ্যাট ইজ দ্য মিনিং অফ মেক্স আ মাৰ্ক। Now perplexed with বুলি এজনে কৈ আছিলে, perplexedৰ মিনিংটো বুজক, যেতিয়া আপুনি থতমত খাই যায় বা আপুনি বুজি নাপায় এটা বস্তু, when you are completely confused by something, then you are perplexed. All right, then you say that you are perplexed. ঠিক আছে? He was perplexed by the puzzle. That means কিবা এটা puzzle এটা আপোনাক দিলো solve কৰিবলৈ ইমানে কঠিন যে আপুনি একো তত নাপালে কেনেকৈ কি কৰিব লাগে, আপুনি confused হৈ গ'ল, হেতু perplexed হোৱা বুলি কয়। ইয়াতে আমি ইউজ কৰিব লাগিব the first one, take stock of. stock মানে গম পায় ন, stock এনে আপুনি ওয়াৰ্ডটো ভাবি চাওক, stock বুলি ক'লে আমি কি বুজো, যোনটো বস্তু আপুনি জমা কৰি থৈ দিছে, ইনভেন্টৰী বুলিও কয়। ষ্টকত কিমান বস্তু আছে এটা হিচাপ কৰিবলগীয়া হয় ন, হয়নে নহয়? আপুনি মাহৰ শেষত বজাৰ যদি কৰিব গৈছে বা মাহৰ আৰম্ভণিত বজাৰ কৰিব গৈছে, আপোনাৰ ঘৰত ইতিমধ্যে কোনখিনি বস্তু অলৰেডি যোগান আছে সেইখিনিতো চাই যাব ন, যে এইখিনি বস্তু আছে এইখিনি নালাগে, যে এইটো মাহত আমাক আৰু নিমখ এতিয়া কিনিব নালাগে, নিমখ দৰকাৰ নাই কিন্তু তেল কিনিবলগীয়া আছে, মিঠাতেল কিনিব লাগিব। সো আপুনি ষ্টক ল'ব, এটা সাৰ্ভে কৰিব প্ৰথম বজাৰ যোৱাৰ আগতে যে পাকঘৰত কি কি বস্তু আছে, বাথৰুমত কোনখিনি বস্তু আছে কোনখিনি নাই, সেইখিনি চাই পেলাই আপুনি সেইমতে বজাৰত যাব, সেইমতে বস্তু কিনিব, ৰাইট? সো এইটো কোৱা হয়তো টেক ষ্টক অফ, অৰ সেইটো বস্তুকে আপুনি ক'ব পাৰে সাৰ্ভে কৰা বুলি। The same thing you can say use the word surveys. That means you are scanning, taking in the information, or you are taking stock of. All right? They can be used interchangeably. Clear? I have discussed the meanings of all of the other ones as well so that you understand their meanings properly. I have also given example sentences. Try to come up with example sentences of your own so that you can revise these in your head, in your mind. All right? And at the same time, learn that the answer for this one will be this. Take stock of. That means to do a survey. Clear? Next one. He confessed about his affairs as the dash made him sleepless. He confessed. Confess কৰা মানে কি? আপুনি কিবা দুখ কৰিছে, আপুনি হেতু স্বীকাৰ কৰিছে। দুখ স্বীকাৰ কৰাটো কনফেছ কৰা বুলি কয়। ঠিক আছে? ইংৰাজীত কনফেছ কৰা মানে দুখ স্বীকাৰ কৰা, যে হয় মোৰ এইটো ভুল কৰা হয়, আপুনি হেতু মানি লৈছে, আপুনি কনফেছ কৰিছে কাৰোবাৰ আগত, আপুনি কাৰোবাক কৈছে যে মোৰ এইটো ভুল হ'ল কিন্তু দেই, হেতু কনফেছ কৰা বুলি কয়। ঠিক আছে? He confessed about his affairs as the dash made him sleepless. স্লিপলেছ হৈ গৈছিলে তেওঁ কিবা এটা বস্তুক লৈ, যেটো কাৰণে তেওঁ গম পালে যে নাই মই এইটো ভুল কাম কৰিছো, মই এনেকৈ থাকিব নোৱাৰো, মোৰ নিজৰে অশান্তি লাগিছে, মোৰ ৰাতি টোপনি নাহে, মই গৈ মানুহক কৈ দিম এইটো যে মই এইটো ভুল কৰা হয়,
তেওঁ কনফেছ কৰিলে হেতু কিহৰ কাৰণে স্লিপলেছ হৈছে কি হলে কনফেছ কৰে yes the word is guilt হ'ব লাগিব ন মানুহজনৰ পশ্চাতাপ হ'ব লাগিব ন অনুতপ্ত হ'ব লাগিব মানুহজন ৰাইট অনুতপ্ত হলেহে অনুতাপ হলেহে মানুহজনে কনফেছ কৰিব ঠিক আছে সো গিল্ট বুলি কম তেওঁ অনুতাপ হৈ এনেকুৱা অনুতাপ হৈছে যে তেওঁ ৰাতি টোপনি ক্ষতি হ'ব ধৰিছে তেওঁ ৰাতি টোপনি নাহে ঠিক আছে আৰু সেই কাৰণে হেখত তেওঁ কনফেছ কৰিলে তেওঁ স্বীকাৰ কৰিলে তেওঁৰ দুখটো ঠিক আছে হেতু হ'ব সো এনেকুৱা সিচুৱেশনত স্টুডেন্টস বুজি লওক সেন্টেন্সটোৰ মিনিংটো বুজিব ট্ৰাই কৰিব যে কোনটো সিচুৱেশন প্ৰদৰ্শিত কৰিছে বাক্যটোৱে আৰু হেতু বাক্যৰ পৰিস্থিতিত কোনটো শব্দ জড়িত হোৱাটো উচিত বা কোনটো শব্দ প্ৰযোজ্য সেই বস্তুটো বুজিব always try to understand the context of the sentence here the context is that the person is feeling some kind of remorse and the person is feeling sleepless has become sleepless because of it he's suffering from that guilt that is the only word that will fit this particular situation this particular context right so understand the concept of context all right she hit him in a moment of abomination substitute the underlined word again she hit him in a moment of abomination now see they have asked you to select the correct answer but they have given the same word 4 times over eketa শব্দকে 4 বার দিছে aberration এটা কথাটো হল তাৰমানে আমি কোড ডিফাৰেন্সটো দেখিছো ইয়াতে স্পেলিং অফ ডিফাৰেন্সটো দেখা পাই আছো ইয়াতে সিঙ্গল বি ইয়াতে ডাবল বি ঠিক আছে ইয়াতে সিঙ্গল বি ডাবল টি ইয়াতে সিঙ্গল বি ডাবল আৰ এতিয়া তাৰমানে কথাটো হল ওয়ার্ডটো এবাৰেশনই হ'ব তাৰমানে কিন্তু আমি এবাৰেশনৰ কাৰেক্ট স্পেলিংটো লিখিব লাগে এবাৰেশন বুলি কলে কি বুজো এবাৰেশন এবমিনেশন মানে বুজি পায় না স্টুডেন্টস তাৰমানে এটা এনমেলি যোনটো বস্তু নরমাল নহয় তাৰমানে ঠিক আছে যোনটো বস্তু বিকৃত হেতু বস্তুক আমি এবাৰেশন বা এবমিনেশন বুলি কও বিকৃত বস্তু এটা ঠিক আছে হেতুক এবমিনেশন বা এবাৰেশন বুলিও কয় ঠিক আছে বুজি পাইছে সো বিকৃত বস্তু এটাক আপুনি এবমিনেশন কব পাৰে এবাৰেশন কব পাৰে ডিভিয়েশন কব পাৰে ক্লিয়াৰ এবাৰেশনৰ এটা স্পেলিংটো লাগে তাৰমানে কি হ'ব এবাৰেশন কলে মনত ৰাখিব মই সেই কাৰণে কোৱা ন যে আপোনালোকে ডাবল এলফাবেটছ থকা ওয়াৰ্ডছ বিলাক খুব মন দি পঢ়িব কাৰণ এবিলাক স্পেলিং মিস্টেকৰ কোৱেশ্চনছত হুমাই দিয়ে পুতুককে এনেকুৱা ওয়াৰ্ডছ বিলাকে সিলেক্ট কৰি জানি ডাবল এলফাবেটছ থকা বা এডজেসেন্ট ভাৱেলছ থকা সো ইয়াতে চাওক এবাৰেশনত লিখুতে সিঙ্গল বি লিখে হা ডাবল বি নিলিখে হেতু বস্তু বুজি লওক আৰু ডাবল টি নাথাকে সিঙ্গল টি এ থাকে আৰু ডাবল আৰ থাকিব লাগিব সিঙ্গল আৰ হলে নহব ইয়াতে সিঙ্গল আৰ দি আছে এটু ভুল সো আমি অপশন 4 সিলেক্ট কৰিব লাগিব এবাৰেশনটো আকৰবাৰ চাই লওক ভালকে এ বি ই লিখিব ঠিক আছে এন্ড দেন ডাবল আৰ আহিব এবাৰেশন টি আই ও এন টু সিঙ্গল টি এ হয় ঠিক আছে এবাৰেশন দিস ইজ দ্য স্পেলিং তাৰ মানে এবমিনেশনক ওপৰে সামথিং which is distorted or এটু অন্য শব্দ আপুনি আৰু সিনোনিমস ইউজ কৰিব পাৰে distorted abnormal deviant এই গুটেবোৰ ইয়াৰ সিনোনিমস হয় আৰু কিবা যদি সিনোনিমস উলাও বিচাৰে আপোনালোকে নিজে উলাও পাৰে I am giving you 4-5 synonyms from my end বিকৃত তাৰ মানে ঠিক আছে ক্লিয়াৰ next one my cousin likes dash root and dash around the bush is one of the idioms in English okay অলপ জমনি সেন্টেন্স এটো মাই মানে মোৰ জমনি লাগিছে মাই কাজিন লাইক দুটা বহুত বেলেগ বস্তু বহুত জোৰ জবৰদস্তি ফিট কৰাই দিলে একেলগে এটা সেন্টেন্স হলে ঠিক আছে বাৰু মাই কাজিন লাইকস ড্যাশ root and dash around the bush is one of the idioms in English basically homonym based question হয় this question is based on homonym তাৰ মানে টেকনিকটো ইয়াত লগাইছে homonymৰ দুটা এনেকুৱা বস্তু দুটা এনেকুৱা শব্দ যোনটো শুনাত একে উচ্চাৰণত একে কিন্তু স্পেলিং বেলেগ অৰ্থ বেলেগ two such words where the pronunciation is the same but the spelling is different and at the same time the meanings are completely different they are called homonyms right so for this one root see my cousin likes what can we write we can write beetroot right beetroot is something that can be eaten beetroot so beet the first one has to be beet and the second one is a phrase is this is one of the idioms in English enake koise so ki hoy around the bush we say beat around the bush and that beat is again the pronunciation is beat but the spelling is beat beat to beat around the bush right so therefore option 3 will be the right one the first one has to be beet the second one can be beat ठीक है clear understood chalo next one play for time
Play for time. What is beat around the bush? Hetu jane no sobe. Beat around the bush mane ki hoy? What is the meaning of beat around the bush? What does that idiom mean? To beat around the bush means to avoid the main topic or to avoid the important topic and to talk about other things, right? To try to avoid the main topic. That is beat around the bush. Ta mane kiba eta kotha eta apuni patibologia hoise mul bikhoy bostu ki eta beleg কিন্তু হেতু অলপ কঠিন বিষয় বস্তু হৈ পৰিছে আৰু হেতু পাতিবলৈ আপুনি অলপ খকজা অনুভৱ কৰিছে বা অলপমান অসুবিধা অনুভৱ কৰিছে সেইকাৰণে আপুনি হেতু টপিকলৈকে নাহি এজন মানুহৰ লগত কি বেলেগ ইফাল ইফাল কথা পাতি আছে হেতু কয় যে আপুনি তাৰ মানে মেইন টপিকটো এভয়েড কৰি আছে আপুনি ইউ আৰ বিটিং around the bush clear play for time to do something in the stipulated time মানে যোনটো সময় যিখিনি সময় নিৰ্ধাৰিত কৰা হৈছে সেইখিনি সময়ৰ ভিতৰতে কিবা এটা কাম কৰা stipulated timeৰ ভিতৰত কাম কৰা or to make excuses or do things to gain time bahana dia ba enekwa kisman kaam kora juntu apunak olop somoy aru olop extra time onat hohay kori dia to play something for the sake of old times mane puroni somoy agor smriti bur ako jia boloi ba agor smriti burok olop eta homage pay koriboloi tribute pay koriboloi to play music in the time provided jikhini somoy prodan korise hekhini bhitor kiba eta সংগীত প্ৰদৰ্শন কৰা বা মিউজিক প্লে কৰা কোনটো মিনিং হ'ব the correct answer is yes mridul midlin kankana pallavi to make excuse to do things to gain time bk yes correct abhigya correct all of you who are saying b or option 2 are correct ঠিক আছে play for time that means আপুনি নিজৰ কাৰণে অলপমান এক্সট্ৰা সময় আৰু অলপ উলিয়াই লবলে বাহানা দি আছে কিবা বা কিবা এনেকুৱা এটা কাম কৰিছে যোনটো আপোনাক অলপ এক্সট্ৰা টাইম দিয়াই দিয়ে ঠিক আছে ক্লিয়াৰ যেনে let's see স্কুলত কেতিয়াবা আপোনালোকক স্পিচ দিব দিছে নে স্কুলত কেতিয়াবা স্পিচ দিব দিছে নে আপোনালোকক বা আপোনালোকক কেতিয়াবা স্কুলত এনেকা হৈছে নে যে প্ৰেজেন্টেচন এটা দিব লাগে ঠিক আছে টিচাৰে কৈ থৈছিলে যে হোমৱৰ্ক দিয়া আছে এখিনি প্ৰিপেয়াৰ কৰি আনিবা নেক্সট দিনাখন কিন্তু ক্লাছৰ আগত প্ৰেজেন্টেচন দিব লাগিব তাৰ পিছত কি কৰিছে আপুনি যে ক্লাছত গৈ পাই আপুনি দেখিছে এজনকে ষ্টুডেন্ট গৈ আছে প্ৰেজেন্টেচন দি আছে আপোনাৰ ইপিনে একো প্ৰিপাৰেচন হোৱা নাই সো আপুনি ট্ৰাই কৰি আছে যে কিবা কি যদি পিৰিয়ডটো শেষ হৈ যায় ক্লাছটো যদি শেষ হৈ যায় আপুনি ঘড়ি চাই আছে 10 মিনিট বাকি আছে 5 মিনিট বাকি আছে আপুনি আপোনাৰ লগৰটো খেলিছে ওই নেক্সট তই জানা মই এতিয়া নাযাওঁ তোৰ পিছত মই যাম দে তই জানা এতিয়া তাৰ মানে কি আপুনি লগৰটোক পঠাই দিলে হি গৈ পেলে প্ৰেজেন্টেচন দিতে এনাদাৰ 5 মিনিট যাব তো ক্লাছটো শেষ হৈ যায় হেপিনে আপুনি প্ৰেজেন্টেচনটো হেডনাখন দিব লগিয়া নহয় হেতু বস্তু ইউ আৰ প্লেইং ফৰ টাইম ঠিক আছে আপুনি তাৰ মানে অলপমান এক্সট্ৰা টাইম আৰ্ন কৰিবলৈ লগৰটোক এনেকৈ ঠেলি আছে তই জানা ঠিক আছে দ্যাট ইজ প্লেইং ফৰ টাইম এনেকা কিছুমান সিম্পল নিজৰ লাইফতে হোৱা নিজৰ জীৱনতে চলি থকা কিছুমান ঘটনা বা উদাহৰণ কিছুমান ৰাখি থবচোন মাইণ্ডত এইবিলাক মনত ৰাখিবলৈ আপুনি দেখিব এইবিলাক ইজিলি মনত থাকি যায় তেতিয়া ঠিক আছে এটা সিম্পল এক্সাম্পল যেবিলাক একো ডাঙৰ কিবা ইংৰাজীত এটা খাতাৰনাক সেন্টেন্স এটা বনাই পেলাই মনত ৰাখিব নালাগে সিম্পল এক্সাম্পল ৰাখক নিজৰ লগত যোনটো ৰিলেট কৰিব পাৰে মনত ৰাখিব পাৰে তেনেকা এক্সাম্পলছ ৰাখক আৰু এইবিলাক ইডিয়মছবোৰ তেনেকৈ মনত ৰাখিলে বেষ্ট মই তেনেকৈ ট্ৰাই কৰোঁ মনত ৰাখিব মোৰ তেনেকৈ সেইকাৰণে মনত থাকে ভালেখিনি ঠিক আছে এণ্ড দ্যাট ইজ হাউ আই কেন টিচ ইউ এজ ৱেল ঠিক আছে যে মই ইজিলি ৰিকল কৰিব পাৰোঁ যে এইটো মিনিংটো কি হয় ঠিক আছে সেইটো আপোনালোকক মই শিকাই আছোঁ যে মই যোনটো কৰোঁ আপোনালোকেও কৰক কামত আহিব নেক্সট ইনকাৰেক্টলি স্পেল্ড ৱৰ্ড এনিভাৰ্চাৰী ফেলিচিটেট কংগ্ৰেচুলেশ্যনছ ৰেছপন্স একদম ইজি হয় কোনটো হয় কওক ভেলেণ্টাইন্স ডে আহি আছে আপোনালোকৰ মাজতো বহুতে এইবাৰ এনিভাৰ্চাৰী পাতিব চাগে 14 তাৰিখে সো কক এনিভাৰ্চাৰীটো পাতিবলৈ যাওঁতে হ্যাপি এনিভাৰ্চাৰী বুলি যে কেকটো কাটিব তেওঁ আপুনি স্পেলিংটো যদি ভুলকে লিখি দিয়ে ভেলেণ্টাইন্স ডে দিনাখন আকৌ ব্ৰেকআপ চেকআপ হৈ যোৱাৰ চান্স থাকিব আকৌ চাব সো স্পেলিংটো কি হয় কাৰেক্ট স্পেলিংটো আজি চাই থৈ দিয়ক ভেলেণ্টাইন্স ডে দিনাখন মোকে থ্যাংক ইউ বুলি ক'ব তাৰপিছত স্যাৰ আপুনি মোৰ ৰিলেশ্যনশ্বিপটো বচাই দিলে বুলি yes 1 কি হ'ব লাগে স্পেলিংটো yes এনিভাৰ্চাৰীত yes ডাবল এন আহিব লাগে কাৰেক্ট है ना তো ইয়াতে স্পেলিংটো এইটো হ'ব এ ডাবল এন এনেকৈ লিখিব লাগে এইটো ভুল হৈ আছে ৰাইট সো এইটোৱে ইয়াতে কাৰেক্ট আনসাৰ বাকি কেইটাটো ঠিকই আছে ফেলিচিটেট কংগ্ৰেচুলেশ্যনছ ৰেছপন্সৰ স্পেলিং ঠিকই আছে ক্লিয়াৰ আফটাৰ ওয়ানস ওন হাৰ্ট এই ইডিয়মটোৰ মিনিংটো কি আফটাৰ ওয়ানস ওন হাৰ্ট হেভিং আ ফেচ এজ ওয়ানস ওন নিজৰ মুখখনৰ লিখিয়া আন এজনৰ কাৰোবাৰ মুখ আছে মুখখন দেখা দেখে তাৰ মানে কাৰোবাৰ হেতু মিনিং বুজাইছে নে হেভিং লাইকস এণ্ড ডিসলাইকস ডিসিমিলাৰ টু ওয়ানস ওন তাৰ মানে এনে কিছুমান ভাল পোৱা বা ভাল নোপোৱা বস্তু আছে যোনবোৰ আপোনাৰ লগত নিমিলে আপুনি ভাল পোৱা বস্তুটো ইজন আনজন মানুহে বেয়া পায় বা আপুনি বেয়া পোৱা বস্তুটো আনজন মানুহে ভাল পায় থাৰ্ড ওৱান হেভিং লাইকস এণ্ড ডিসলাইকস ফাৰ টু ওয়ানস ওন প্ৰায় সেম মিনিং হৈ যায় ন 2 আৰু 3 হেভিং লাইকস এণ্ড ডিসলাইকস সিমিলাৰ টু ওৱান ওন তাৰ মানে
আপুনি ভাল পোৱা বস্তুটো আনজন মানুহে ভাল পায় আপুনি বেয়া পোৱা বস্তুটো আনজন মানুহে বেয়া পায় আপোনালোকৰ লাইকছ আৰু ডিসলাইকছবোৰ মিলিছে তাৰ মানে সো কি হয় আফটাৰ ওৱানছ ওন হাৰ্ট কোনটো কাৰেক্ট হ'ব আপুনি অলপটো লজিক্যালি ভাবি চাব পাৰিছে চাগে আফটাৰ ওৱানছ ওন হাৰ্ট মানে কি নিজৰ মনে যোনটো বিচাৰে হেতুৰ লগত মিলাৰ দৰে ঠিক আছে তাৰ মানে মনে মিলা বস্তু বা মনে মিলা মানুহ তেতিয়া আফটাৰ ওৱানছ ওন হাৰ্ট বুলি কয় টু টেক আফটাৰ ওৱানছ ওন হাৰ্ট ঠিক আছে হি টেক্স আফটাৰ her own heart হেনেকৈ যদি কথা মানে তেওঁলোকৰ মন মিলিছে বা তেওঁলোকৰ তাৰ মানে চয়েসেছবোৰ মিলে তেওঁলোকৰ লাইকস এন্ড ডিসলাইকসবোৰ সিমিলাৰ হয় একে বিধৰ হয় ঠিক আছে সো হ্যাভিং লাইকস এন্ড ডিসলাইকস সিমিলাৰ টু ওয়ানস ওন এটু ইয়াৰ মিনিং হ'ব আফটাৰ ওয়ানস ওন হাৰ্ট ঠিক আছে তো একেবাৰে এনিভাৰ্সাৰী হাৰ্ট সব ডিসকাস কৰি একদম ভ্যালেন্টাইন্স ডে যেন ফিল হৈছে না এতিয়া চলো তো কিবা কিবি আছে না মাজতে একদিন ভ্যালেন্টাইন্স ডে লৈকে লিড আপ হোৱালৈকে ঢেৰ কিবা কিবি হাগ ডে হাৰ্ট ডে কিবা কিবি কৰক ভালকে সেলিব্ৰেট কৰক কিন্তু তাৰ মাজত পঢ়া শুনাটো যাতে ল্যাপস হৈ নাযায় ঠিক আছে এক্সামটোত ফোকাসটো কৰি থাকক পিছলৈকে তেতিয়া এনিভাৰ্সাৰী পাই থাকিব পাৰিব এক্সামটো ক্ৰেক কৰি জবটো লোৱা এনিভাৰ্সাৰীটো পাতিব তেতিয়া ভালকে প্ৰত্যেক বছৰে ঠিক সো আজি দুটা কোৱেশ্চন দি আছো এই দুটা কোৱেশ্চন আপোনালোকে সলভ কৰি কমেন্টছত মোক আনসাৰ কেইটা জনাব incorrectly spelled word spelling to বিচাৰিছে কোনটো কাৰেক্ট হ'ব চাই লওক কোনটো স্পেলিং টো ভুল হৈ আছে তাৰ মানে হেতু আনসাৰ হ'ব লাগে ইয়াতে ঠিক আছে আৰু নেক্সট আৰু এটা কোৱেশ্চন দি থৈছো বেছি নিদিও দুটাই দিছো ট্ৰাই কৰি চাওক এইটা কষ্ট কম হ'ব কিন্তু প্ৰেক্টিসটো হ'ব থ্ৰেট সমাৰ্থক শব্দ লাগে এই শব্দটোৰ বাবে থ্ৰেট বুলি ক'লে এইকেইটা বিকল্পৰ মাজত কোনটো সঠিক সমাৰ্থক শব্দ সিনোনিম কোনটো হ'ব ক্লিয়াৰ ঠিক আছে তো চলো সেশনটো যদি ভাল পাইছে লাইক কৰি দিব সেশনটো আৰু আমাৰ এপটোৰ লিংকটো ভিডিওৰ তল ডেসক্ৰিপচন বক্সত দিয়াই আছে কোৰ্স লাগে মক টেষ্ট লাগে যদি আপোনাক কিতাপ লাগে ই-বুকস বা ফিজিক্যাল কপি কিতাপৰ হাৰ্ড কপি বুকস আপোনালোকে এই এপটোৰ পৰাই ল'ব পাৰিব ইয়াতে প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল সেকশনতে গোটেইখিনি अवेलेबल আছে আৰু কোৰ্স ল'বলৈ হলে বা মক টেষ্ট বুকস ল'বলৈ হলে কোড আছে अवेलेबल আপোনালোকে কোড কিটা এপ্লাই কৰিব তেতিয়া লোৱেষ্ট প্ৰাইচটো আপোনালোকে এভেইল কৰিব পাৰে আৰু অফাৰ্স থাকিলে অফাৰ্স খিনিৰ লাভ উঠাব পাৰে Y577 কোডটো ইউজ কৰিব কোৰ্সৰ বাবে Y577S কোডটো ইউজ কৰিব কিতাপ মক টেষ্ট বা অন্য প্ৰেক্টিস পেপাৰছ ইত্যাদিৰ বাবে क्योंकि पढ़ेंगे साथ साथ विद शुभम सर कोड Y577 সন্ধিয়া 5টা বজাত সোমবাৰ পৰা শনিবাৰ আমাৰ ৰেগুলাৰ ক্লাস টাইমিংস কেতিয়াবা অলপমান দেৰি হয় যেনেকৈ আজি অলপ দেৰি হৈছে ষ্টাৰ্ট দিতে বাট 5টাৰ পৰা 6টাৰ ভিতৰত মই সেশনটো ল'ব আহিমেই সো জয়েন কৰিব 5টা বজাত লগ পাম সোমবাৰ পৰা শনিবাৰলৈকে এই ৰেগুলাৰ আমাৰ লাৰ্ন এভৰিথিং সিৰিজটোত ইংৰাজীৰ সেকশন গোটেইখিনিৰ বাবে গোটেই সিলেবাসটোৰ বাবে ফৰ অল দ্য ইম্পৰ্টেন্ট ষ্টেট লেভেল এক্সামস সেশনটো যদি ভাল পাইছে ডেফিনেটলি হিট দ্য লাইক বাটন বিফৰ লিভিং শেয়াৰ কৰি দিব পাৰে সেশনটো আপোনালোকৰ লগ বন্ধু লগৰীয়া বা আপোনালোকৰ ভাইটি ভণ্টি দাদা বা যোনে প্ৰিপেয়াৰ কৰিছে এক্সামছৰ বাবে তেওঁলোকৰ লগত যাতে তেওঁলোকেও উপকৃত হৈ ক্লাছেছখিনিৰ পৰা ভালদৰে পঢ়ি আগবাঢ়ি যাব পাৰে যাতে তেওঁলোকে নিজৰ কেৰিয়াৰত নিজৰ জীৱনত আৰু কমেন্টছত জনাব এই লাষ্ট কোৱেশ্চনছ দুটাৰ আনসাৰছ কেইটা কি পালে আপোনালোকে সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰি ল'ব চেনেলকে যাতে ভালদৰে ক্লাছেছবোৰ চাই আপোনালোকে প্ৰিপেয়াৰ কৰি গৈ থাকিব পাৰে ষ্টে টিউনড আৰু 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ লগ পাম ক্লাছেছত আনটিল দেন টেক কেয়াৰ